মৰমৰ দশমমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল এক্সাৰচাইজ 6.3 কোৱেশ্চন নম্বৰ আৰু 16 আজি ডিসকাস কৰিছো তোমালোকে লক্ষ্য কৰা কি কৈছে তোমালোকক ইয়াত যে 6 মিটাৰ ওখ উলম্ব খুঁটিৰ ভূমিত হোৱা চাৰ দিক 4 মিটাৰ আৰু একে সময়তে এটা টাৱাৰ চাৰ দিক 28 মিটাৰ টাৱাৰটোৰ উচ্চতা নিৰ্ণয় কৰা এটো কৰিবলৈ যাওঁতে আমি কৰিম কি সিধা আমি ছবি আঁকিম ৰবা মানে ত্ৰিভুজৰ সাদৃশ্যৰ ওপৰত ভিত্তি কৰি ইয়াক আমাক সলভ কৰিব লাগিব তোমালোকে লক্ষ্য কৰা মই কৰি দিছো ফাৰ্স্ট অফ অল এনেকা সৰু এটা ত্ৰিভুজ ললা ফাইন আৰু বেলেগ কালাৰত তোমালোকে আন এটা ডাঙৰ ত্ৰিভুজ ললা ডাঙৰ ত্ৰিভুজ গল এতিয়া কথা হল কি তোমালোকৰ এটো তোমালোকে নাম দিয়া এটো তোমালোকে নাম দিয়া a B C ত্ৰিভুজ আৰু এটো নাম হল তোমালোকৰ X Y Z ক্লিয়াৰ এতিয়া AB হৈছে তোমালোকৰ খুঁটি উলম্ব খুঁটি ইয়াৰ জোখ কিমান দি আছে তোমালোকক 6 মিটাৰ দি আছে আৰু তোমালোকৰ টাৱাৰটোৰ উচ্চতা হল XY ইয়াক আমাক নিৰ্ণয় কৰিব লাগে ইয়াৰ চাৰ দিক কিমান দি আছে 28 মিটাৰ চাৰ দিক 28 মিটাৰ তেনে ইয়াত তোমালোকে 28 লিখিলা আৰু ইয়াত তোমালোকৰ 4 মিটাৰ বুলি দিছে ফাইন এনেকৈ দিছে নহয় এতিয়া আমি কৰিম কি যেহেতু আমাৰ সূৰ্যৰ ৰশ্মিৰ ওপৰত দুটাৰে সৃষ্টি হৈছে গতিকে আমাৰ এই ত্ৰিভুজ দুটা কি হ'ব সৰ্বাংগ সম তোমালোকে লিখিবা এনেকৈ কি লিখিবা এই ক্ষেত্ৰত এনেকৈ লিখিবা এই ক্ষেত্ৰত লিখিলা triangle ABC is similar to triangle XYZ লিখিলা নহয় আৰু স্পষ্ট কৰিবা য'ত AB য'ত AB হল তোমালোকৰ খুঁটা just a minute AB হল তোমালোকৰ খুঁটা আৰু XY হল তোমালোকৰ টাৱাৰ এনেকৈ তোমালোকে স্পষ্টকৈ লিখিবা টাৱাৰ গল এতিয়া যেহেতু এই ত্ৰিভুজ দুটা আমাৰ সৰ্বাংগী সিমিলাৰ তেনহলে আমি কি লিখিব পাৰিম তোমালোকে লক্ষ্য কৰা ইয়াৰ AB by ইয়াৰ কি হ'ব XY ফাইন সমান সমান আমাৰ খুঁটাৰ ছা আছে BC আৰু টাৱাৰৰ ছা হল YZ এতিয়া ৰেসপেক্টিভ ভ্যালু বিলাক আমি বহাই দিম ৰেসপেক্টিভ ভ্যালু বহাই দিলে আমি হেৰিবিলাক পাম implies তোমালোকৰ টাৱাৰৰ উচ্চতা কিমান আছে আমাক উলিয়াব লাগে খুঁটিৰ উচ্চতা হল তোমালোকৰ 6 আৰু ছায়া হল 4 তেনেহলে AB ৰ মান হ'ব আমাৰ কি 6 XY ৰ মান আমাক উলিয়াব লাগে ফাইন BC ৰ মান হল তোমালোকৰ 4 আৰু ইয়াৰ ছায়াৰ উচ্চতা কিমান আছিল ছায়াৰ দৈৰ্ঘ্য 28 এতিয়া ইয়াক আমি কাটাকাটি কৰিম আৰু ইয়াৰ সলিউশন আমি উলিয়াম which implies তোমালোকে লিখিবা কেনেকৈ কৰিম ইফালে লক্ষ্য কৰা 4 গুণ 4 4 7 গুণ 28 হয়নে এতিয়া ক্ৰছ মাল্টিপল কৰা xy into 1 তাৰমানে হ'ব আমাৰ xy equal to 6 into 7 হ'ব 42 তেনেহলে টাৱাৰ উচ্চতা হ'ব আমাৰ 42 মিটাৰ ফাইন এইটো তোমালোকে বুজি পালা নেক্সট তোমালোকৰ আৰু এটা কোৱেশ্চন আছে ইয়াত কোৱেশ্চনটো কি দিছে তোমালোকক পঢ়াই শুনাইছো ABC আৰু PQ ত্ৰিভুজ দুটাৰ মধ্যমা ক্ৰমে AD আৰু PM যদি ট্ৰায়াঙ্গেল ABC similar to triangle PQR তেন্তে প্ৰমাণ কৰা যে AB by PQ equal to AD by PM ফাইন এটা তোমালোকৰ দিয়া আছে তেনেহলে আকৌ আমি ত্ৰিভুজ আঁকিম দুটা হয়নে কিন্তু ত্ৰিভুজ দুটা অলপ বেলেগ ধৰণে আঁকিম
লক্ষ্য কৰা তোমালোকে এটা এটা ত্ৰিভুজ আৰু এইটো আন এটা ত্ৰিভুজ প্ৰথমটো ত্ৰিভুজৰ নাম হ'ল তোমালোকৰ পি কিউ আৰ সৰি এইটো ত্ৰিভুজৰ নাম পি কিউ আৰ নহয় তোমালোকৰ এ বি সি দিছে প্ৰথমটো হ'ল তোমালোকৰ এ বি সি এ বি সি আৰু এইটো হ'ল তোমালোকৰ পি কিউ কিউ আৰ ফাইন এতিয়া তোমালোকক কৰিব লাগিব কি মাধ্যমত আনিব লাগিব দুটাৰ মাধ্যমত দিয়া আছে নহয় সেইকাৰণে আমি মাধ্যমত আনিম এটা এটা মাধ্যমা এইটো এটা মাধ্যমা প্ৰথমটোৰ মাধ্যমা কিমান দিয়া আছিল আমি এবাৰ চাই লওঁ এইটো এডি আৰু এইটো পিএম এটা হৈছে এডি আৰু আনটো হৈছে পিএম এইটো হৈছে তোমালোকৰ ডি এইটো ডি আৰু এইটো হৈছে এম তোমালোকক দিয়া আছে কি দিয়া আছে যে ত্ৰিভুজ দুটা সিমিলাৰ ৰবা মই ইফালে কৰি দিছো এতিয়া তোমালোকে লিখিবা দিয়া আছে কি দিয়া আছে যে triangle ABC is similar to triangle PQR fine PQR এটো দিয়া আছে তোমালোকে লিখিব পাৰিবা which implies যেটো দিয়া আছে ইয়াৰ এটা বাহু লওঁ আমি তাৰ মানে AB বাহু তোমালোকে ইয়াৰ ললা ইয়াৰ ল'ব লাগিব তোমালোকৰ PQ বাহু সমান সমান এটোৰ ভূমি লোৱা তোমালোকে ভূমি হ'ব ইয়াৰ BC আৰু ইয়াৰ ভূমি হ'ল QR ফাইন এটা আমাৰ সমান এখিনিতে তোমালোকে আৰু এটা কাম কৰিব পাৰা which implies AB by PQ তোমালোকে লিখিলা নাই BC জায়গাত তোমালোকে কি লিখিব পাৰিবা BD twice of BD কিয় twice of BD লিখিব পাৰিবা মই বুজাই দিছো ৰবা আমাৰ D বিন্দুটো যে আছে নহয় ইয়াত D বিন্দুটো BC ৰ মধ্যবিন্দু মানে ইয়াত মধ্যবিন্দু ফাইন তেনেহলে আমাৰ BD যিমান দূৰ আৰু CDও সিমান দূৰ হয়নে তেনেহলে BD ক ডাবল কৰিলে আমি BC পাম ঠিক তেনেকে ইয়াত QMক ডাবল কৰিলে তোমালোকে QR পাবা একে কথা সেইকাৰণে ইয়াত আমি 2BD লিখিছো নেক্সট ইয়াত আমি লিখিম কি এবাৰ 2QM লিখিম ফাইন লিখিলো এইবাৰ কৰিম কি ইয়াৰ পৰা তোমালোকে 2 কাটি দিব পাৰা এইটো কাটি দিব পাৰা তাৰ মানে আমি লিখিব পাৰিলো which implies AB by PQ is equal to BD by QM এইটো তোমালোকে এক নম্বৰ কন্ডিশন দিলা ফাইন আৰু তোমালোকে কি লিখিব পাৰিবা বুজাই দিছো ৰবা যেহেতু আমাৰ ত্ৰিভুজ দুটা কি সিমিলাৰ গতি এই কোণটো এইটো কোণৰ সমান হ'ব তেনেহলে আমি লিখিব পাৰিম ইয়াত আকৌ angle B equal to angle Q হয়নে এটা নাম্বার 2 দিলা তেনেহলে এক নাম্বার কন্ডিশন আৰু দুই নাম্বার কন্ডিশন দুটা বাহুৰ অনুপাত সমান আৰু মাজৰ কোণটো সমান তেনেহলে তোমালোকে কি লিখিব পাৰিবা therefore triangle ABD is similar to triangle PQM মই বুজাইছো তাৰ মানে অলপ ৰবা ছবিত তোমালোকক দেখুৱাই দিছো তাৰ মানে হল কি তোমালোকৰ শিট তাৰমানে এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ আমাৰ সিমিলাৰ হৈ গল কি হৈ গল সিমিলাৰ হৈ গল ফাইন যদি এই দুটা সিমিলাৰ হয় তেনেহলে ইহঁতৰ কৰেসপন্ডিং বাহু কি হ'ব লাগিব
সমান হ'ব লাগিব করসপন্ডিং বাহুৰ অনুপাত সমান হ'ব লাগিব তেনেহলে আমি লিখিব পাৰিম ইমপ্লাইজ AB by এটাৰ হ'ব PQ আৰু এইটো ত্ৰিভুজৰ হ'ব তোমালোকৰ এটা বাহুৰ নাম কি AD বাহু আছে আৰু ইয়াত হ'ব তোমালোকৰ PM আৰু এইটো হল প্ৰুফ তাৰনে ইয়াত তোমালোকে স্পষ্ট হোৱা যেতিয়া আমাৰ এই ভিতৰৰ ত্ৰিভুজটো আৰু ইয়াৰ ভিতৰৰ ত্ৰিভুজটো সিমিলাৰ হ'ব তেতিয়া অটোমেটিক্যালি তোমালোকৰ এই বাহুৰ অনুপাত এই বাহু আৰু এই বাহুৰ অনুপাত কি হ'ব সমান হ'ব যেহেতু ইহঁত সিমিলাৰ মানে প্ৰমাণিত হৈ গ'ল আশা কৰিছো তোমালোকে ভিডিওটো ভাল পাবা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা চোৱাৰ কাৰণে ধন্যবাদ